हेलो गुड इवनिंग एवरीवन, वेलकम टू बड़ोड़ा आई एस अकेडमी। टेक्निकल हेलो सर, काफ़ी समय समय गुड इवनिंग सर, गुड इवनिंग सम्मेलन। তোমালোকে ভালকে দেখা পাই আছে না নাইকিয়া? আর আজ চোৱা, তোমালোকে এটা ডেট দেখা পাইছা, 21 জুন। তো ইয়াৰ সিগনিফিকেন্স কি আছে? ওকে, কি আছে তোমালোকে ক'ব পাৰিবানে? স্পেচ আমি গম পোৱা, তথাপিও কি হ'ব মোক এবাৰ কমেণ্ট ছেকশ্যনত জনাব পাৰিবা নেকি? 21 জুন ইয়াৰ সিগনিফিকেন্স কি হয়? टुडे वर्ल्ड योगा डे। ओके, तो योगा इज वन ऑफ द कंपोनेंट ऑफ इंडिया सॉफ्ट पावर डिप्लोमेसी। ओके, तो वेरी गुड। तो आज आमी आमार सेशन तो आमी आरंभ करिब लाइछो। तो आमार सेशन तो आज फर्स्ट आमार लास्ट टाइम होनिस ना कि आमार तुम्हार फर्स्ट आमी मेन मेन्सर कारण एटा डेली एमसी डेली क्वेश्चन एटा आमी डिस्कस करिब लाइछो। তো ইয়াতে চোৱা, কুৱেশ্যনটো এনেকুৱা হৈছে, COVID-19 পেণ্ডেমিক এচিলাৰেটেড ক্লাছ ইনইকুৱালিটিজ এণ্ড পভাৰ্টি ইন ইণ্ডিয়া। অ'কে, কমেণ্ট। তো ইউ উইল হেভ টু ৰাইট দিছ এনচাৰ ইন 150 ৱৰ্ডছ, মাৰ্কছ 10 আছে। অ'কে, অ'কে, ইণ্টাৰনেশ্যনেল য়োগা ডে, ৱৰ্ল্ড মিউজিক ডে। অ'কে অ'কে, ঠিকে আছে। তো চোৱা, ইয়াৰে যিটো মডেল এনচাৰ হয়, তোমালোকৰ ইয়াতে স্ক্ৰীণত আছে, তোমালোকে স্ক্রিনশট মারি লব পড়া, নহলে আমার যে ওয়েবসাইট মানে সদায় কোথাও www.bhadraaiacademy.in তাতর গিয়ে পেলে তোমাকে ইয়ার কমপ্লিট পিডিএফ তো ডাউনলোড করে লব পড়া। ওকে, তো এইটো আসলে আমার আজি দিন আজি কোয়েশনটো এটা। ওকে, ইয়াত অবভিয়াসলি তোমার যদিও আমাক 150 ৱৰ্ডছৰ এনসারটো লিখিব দিছে, বা তথাপিও আমার যে মডেল এনসার প্রভাইড করা হয়েছে, ইয়াতে তোমালোকক কন্টেন্টটো প্রভাইড করব কারণে, যাতে তোমালোকৰ লগত অলপমান বেছিকে কন্টেন্ট থাকে, তেতিয়াহ'লে সেইকাৰণে আমি কি কৰিছোঁ, আমি অলপমান এক্সট্ৰা ৱৰ্ডছ থকাকৈ আমি ইয়াতে আমাৰ যিটো এনচাৰ আছে তাতে আমি এনচাৰ দি দিছোঁ। অ'কে, যদি তাতে কৈছে 21 জুন সমাৰ সদস্য, ইয়েছ, ডেট ইজ ভেৰি গুড, ঠিক আছে। চ' নেক্সট এটা কুৱেশ্যন দি থোৱা আছে, এই কুৱেশ্যনটো তোমালোকে নিজে প্ৰেক্টিচ কৰিব লাগিব। অ'কে, আৰু যদি বিচাৰে ইয়াৰ এনচাৰটো তোমালোকক লাগে, তেতিয়াহ'লে তোমালোকে এই ইয়াৰ এনচাৰটো আমাৰ ৱেবছাইটৰ পৰা তোমালোকে ডাউনলোড কৰি ল'ব পাৰা। অ'কে, কুৱেশ্যনটো আছে, ডু ইউ এগ্ৰি ডেট ৰিজনেলিজিম ইন ইণ্ডিয়া এপিয়াৰ্চ টু বি এ কনচিকুৱেঞ্চ অফ ৰাইজিং কালচাৰ এচাৰ্টিভনেছ আৰ্গিউ? অ'কে, এনচাৰ ইন 150 ৱৰ্ডছ, মাৰ্কছ আছে 10 মাৰ্কছ। অ'কে, সমীৰণ নাথে কৈ আছে লংগেষ্ট ডে, ইয়েছ, ভেৰি গুড। অ'কে, তো 21 জুন ইয়াৰ ছিগনিফিকেঞ্চ তো সকলোৱে গম পায়। অ'কে, ভেৰি গুড। তো আজি আমি আগবাঢ়িছোঁ আমাৰ ডেইলি এমচিকিউলৈ। অ'কে, তো চোৱা, দিছ এ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন ৰিগাৰ্ডিং বায়' ফৰ্টিফিকেশ্যন। চ' ফাৰ্ষ্ট ষ্টেটমেণ্টটোত কি দি থোৱা আছে, জিংক এণ্ড আইৰণ কনচেনট্ৰেশ্যন ইন ইণ্ডিয়ান হুইট এণ্ড ৰাইচ ইজ ইনক্ৰিজিং অভাৰ দ্য ইয়েৰ্ছ ডিউ টু ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট। এণ্ড ষ্টেটমেণ্ট নাম্বাৰ টুত দি থোৱা আছে, বায়' ফৰ্টিফিকেশ্যন কেন ইনক্ৰিজ মাইক্ৰ' নিউট্ৰিয়েণ্টছ ইন ফুড গ্ৰেইনছ। অ'কে, বায়' ফৰ্টিফিকেশ্যন, দিছ ইজ এ ভেৰি ইম্পৰ্টেণ্ট কনচেপ্ট ফৰ আৱাৰ প্ৰিলিমছ এক্সামিনেশ্যন। অ'কে, তো ইয়াতে কোনটো ষ্টেটমেণ্ট কাৰেক্ট সুধি আছে? অ'কে, ইয়াতে কোনটো ষ্টেটমেণ্ট কাৰেক্ট হ'ব মোক ক'ব পাৰিবা নেকি তোমালোকে? প্ৰথম ষ্টেটমেণ্টটো আছে, জিংক এণ্ড আইৰণ কনচেনট্ৰেশ্যন ইন ইণ্ডিয়ান হুইট এণ্ড ৰাইচ ইজ ইনক্ৰিজিং অভাৰ দ্য ইয়েৰ্ছ ডিউ টু ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট। এণ্ড বায়' ফৰ্টিফিকেশ্যন কেন ইনক্ৰিজ
micronutrients in food grains. Which of the above statement is or are correct? অপশন বি কয় আছে অপশন বি ইয়েস ভেরি গুড অপশন বি ইজ দ্য কারেক্ট এনসার ইয়ে ওকে তো অ্যাকর্ডিং টু এ রিসেন্ট রিসার্চ ওকে অ্যাকর্ডিং টু এ রিসেন্ট রিসার্চ টুডেজ রাইস ডজ নট হ্যাভ দ্য সেম ডেন্সিটি অফ এসেন্সিয়াল নিউট্রিয়েন্টস অ্যাজ দোজ কালটিভেটেড 50 years এগো ওকে অ্যাকর্ডিং টু এ স্টাডি আর বায়ো ফর্টিফিকেশন ইয়ার মিনিং কি হয় এই সকলে গম পায় বায়ো ফর্টিফিকেশন ক্যান ইনক্রিজ মাইক্রো নিউট্রিয়েন্টস ইন ফুড গ্রেইনস সো ইয়াতে আমার কারেক্ট স্টেটমেন্ট কি হব অপশন টু অনলি কারেক্ট হব ওকে কারণ আমাকে ইয়ার খুঁজেছে হুইচ অফ দ্য এবভ স্টেটমেন্ট ইজ অর আর কারেক্ট নেক্সট রেয়ার ফ্রেশ ওয়াটার ব্ল্যাক সফট শেল টার্টেল ফাউন্ড মেইনলি ইন দ্য ইন্ডিয়ান স্টেট অফ আসাম নাগাল্যান্ড মেঘালয় অ্যান্ড মণিপুর ওকে তো ইয়ার কারেক্ট অ্যান্সার কি হব কব পারিবা নাকি তোমালোকে রেয়ার ফ্রেশ ওয়াটার ব্ল্যাক সফট শেল টার্টেল found mainly in Indian state of Assam, Nagaland, Meghalaya and Manipur. Okay, technical question, buffering message. So, buffering, তোমার নেটের কানেকশনটো এবাৰ চেক কৰি লবা মোৰ ফালৰ পৰা সকলো বস্তু ঠিকে আছে একো বাফাৰিং হ'ব নালাগে মোৰ ফালৰ পৰা তথাপিও মই একবাৰ চেক কৰিছোঁ ঠিক আছে মোৰ ঠিকে আছে জ্যোতি নাথে কৈ আছে অপশ্যন এ অ'কে ট্ৰফিকুল ইছলাম নাগালেণ্ড কফিজা আহমেদ বি আছাম বি অ'কে ইয়াৰে কাৰেক্ট এনচাৰ হয় আছাম অ'কে এই যিটো টাৰ্টেল ইট ইজ অলছ' ফাউণ্ড ইন হাইগ্ৰীভ মাধৱ টেম্পল অফ আছাম অ'কে তো ইয়াৰ কাৰেক্ট এনচাৰ হৈছে আছাম অ'কে নেক্সট কুৱেশ্যন আছে Which of the following is or are correctly matched? Okay, Lakshadweep, ekhale di thoa ase amar kekhonman union territory di thoa ase aru iyar phale di thoa iyar di thoa ase je kuntu high court or under himot ase okay mane kun kita high court or nijor jurisdiction ase in this union territory to yate option 1 on di thoa ase Lakshadweep Karnataka high court Andaman and Nicobar island group Madras high court aru Puducherry Madras high court তো ইয়াৰে কাৰেক্ট এনচাৰ কি হ'ব তো ইট ইজ এ কুৱেশ্যন অফ পলিটি তোমাৰ লক্ষ্মীকান্তৰ কিতাপখনত এইখিনি বস্তু দি থোৱা আছে তো ইয়াতে যদি মই কাৰেক্ট এনচাৰ চাওঁ কাৰেক্ট এনচাৰ অনলি থ্ৰী অ'কে পুডুচেৰীহে অকল মাদ্ৰাছ হাইকৰ্টৰ হয় অ'কে মিনচ মাদ্ৰাছ হাইকৰ্ট হেজ জুৰিষ্ডিকশ্যন অভাৰ দ্য ইউনিয়ন টেৰিটৰি অফ পুডুচেৰী আৰু লক্ষদ্বীপ অ'কে লক্ষদ্বীপৰ বৰ্তমান কেৰালা হাইকৰ্টৰ আণ্ডাৰত আছে বা লক্ষদ্বীপত প্ৰটেষ্ট চলি আছে যে সিহঁতে বিচাৰে যে কেৰালা হাইকৰ্টৰ পৰা জুৰিষ্ডিকশ্যনটো আঁতৰাই পেলাই কৰ্ণাটকা হাইকৰ্টত দিবৰ কাৰণে অ'কে আৰু আন্দামান আৰু নিকোবাৰ আইলেণ্ড গ্ৰুপৰ কোনটো হাইকোর্টৰ আণ্ডাৰত আহি যায় সেইটো হৈছে কলকাতা হাইকোর্টৰ আছে অ'কে মিনচ কলকাতা হাইকোর্ট হেভ জুৰিষ্ডিকশ্যন অভাৰ আন্দামান এণ্ড নিকোবাৰ আইলেণ্ড গ্ৰুপ এণ্ড এট প্ৰেজেণ্ট কেৰালা হাইকোর্ট হেভ জুৰিষ্ডিকশ্যন অভাৰ লক্ষদ্বীপ অ'কে বাট লক্ষদ্বীপত যিসকল ব্যক্তি আছে তেখেতসকলে বিচাৰি আছে যে কেৰালা হাইকোর্টৰ পৰা আঁতৰাই পেলাই কৰ্ণাটকা হাইকোর্টত দি দিব লাগে অ'কে তো ইয়াতে অকল কাৰেক্টলি মেটচ অকল পুডুচেৰীহে হৈ আছে অ'কে পুডুচেৰী মাদ্ৰাছ হাইকোর্টৰ আণ্ডাৰত আহে তো ইয়াতে কাৰেক্ট এনচাৰ হৈছে অপশ্যন চি ডেট ইজ থ্ৰী অনলি তো ইয়াতে বহুতে অপশ্যন চি দিছে অ'কে ভেৰি গুড বিষ্ণু বৰ্মন মনালাচা দেউৰী অ'কে শ্ৰেয়া ঘোষ অ'কে কাৰেক্ট এনচাৰ হয় নেক্সট কামছ কুৱেশ্যন নম্বৰ ফ'ৰ অ'কে দিছ ইজ দ্য লাষ্ট কুৱেশ্যন কনচিডাৰ দ্য ফলোইং ষ্টেটমেণ্ট এবাউট দ্য চিতা অৰ একিনক্স
জুবাটুস ওকে তো ইয়াতে চোৱা ষ্টেটমেণ্ট নাম্বাৰ ওৱানে কি কৈছে ইট ৱাজ ডিক্লেয়াৰ্ড অফিচিয়েলি এক্সটিংক্ট ইন দ্য ৰিপাব্লিক অফ ইণ্ডিয়া ইন 1952 এণ্ড চিটা ৰি ইণ্ট্ৰডাকশ্যন ইন ইণ্ডিয়া উইল টেক প্লেচ ফ্ৰম ইৰাণ তো ইয়াতে কোনটো ষ্টেটমেণ্ট কাৰেক্ট হয় আমাক সুধিছে কোনকেইটা ষ্টেটমেণ্ট কাৰেক্ট হয় ইয়াতে আমাক সুধিছে কাৰণ চিটা ৰি ইণ্ট্ৰডাকশ্যনৰ কথা চলি আছে অলৰেডি কিছুমান ৱাইল্ড লাইফ চেঞ্চুৰী আৰু নেশ্যনেল পাৰ্ক ঠিক কৰা হৈছে যে ক'ত সেইবিলাক ৰি ইণ্ট্ৰডাকশ্যন কৰিব আণ্ডাৰ প্ৰজেক্ট টাইগাৰ তো ইয়াতে কোনটো ষ্টেটমেণ্ট কাৰেক্ট হ'ব সমীরণ নাথ অপশন সি লিপিকা পল সি হাফিজুর রহমান বি সুরঞ্জন মিশ্রা সি হাফিজা আহমেদ অপশন বি তো ইয়াতে আমার কারেক্ট অ্যান্সার হবো অনলি অপশন এ ওকে তো সীতা ইট ওয়াজ অলরেডি ডিক্লেয়ার অফিসিয়ালি এক্সটিং ইন দ্য রিপাবলিক ইন ইন্ডিয়া ইন 1952 ওকে তো ইয়াতে আমি চাম যদি আমি ইয়াতে চাও ওকে এটা চা দ্য এনিমেল ওয়াজ ডিক্লেয়ার অফিসিয়ালি এক্সটিং ইন দ্য রিপাবলিক অফ ইন্ডিয়া ইন 1952 আর অলরেডি কিছু পটেন্সিয়াল কিছু সাইট ঠিক করা হয়েছে এক্সাম্পল এইবিল হয় ওকে তার উপরেও চা ইয়াতো ইয়াত যদিও মই দিছোঁ সাপোজ গান্ধী সাগৰ ৱাইল্ড লাইফ চেঞ্চুৰী আছে মাধৱ নেশ্যনেল পাৰ্ক আছে অ'কে তো এইবিলাক ৰাজস্থান মধ্যপ্ৰদেশ এইবিলাকত আছে বাট তথাপিও ইয়াৰ বাহিৰেও কিছুমান তোমাৰ কিছুমান তাৰ উপৰিও কিছুমান ৱাইল্ড লাইফ চেঞ্চুৰী বা নেশ্যনেল পাৰ্ক ঠিক কৰা হৈছে য'ত মানে এই টাইগাৰ বা এই তোমাৰ এই চিতাটো চিতাবিলাক কি কৰিব আল্টিমেটলি তোমাৰ ৰি ইণ্ট্ৰডাকশ্যন কৰিব অ'কে তো সেই গোটেইকেইখন কিমানকেইখন আছে অ'কে ইয়াত মই কেইখনমানহে ইয়াত মাত্ৰ প্ৰভাইড কৰিছোঁ কাৰণ প্ৰজেক্ট টাইগাৰৰ আণ্ডাৰত আৰু কিছুমান তেনেকুৱা ইয়াতে কিছুমান আৰু কিছুমান মানে তোমাৰ ৱাইল্ড লাইফ চেঞ্চুৰী বা নেশ্যনেল পাৰ্ক ঠিক কৰা হৈছে য'ত ৰি ইণ্ট্ৰডাকশ্যন কৰা হ'ব অ'কে তো তোমালোকে মোক কমেণ্ট ছেকশ্যনত জনাবা যে ইয়াৰ বাহিৰেও আৰু কোনকেইখন ৱাইল্ড লাইফ চেঞ্চুৰী বা নেশ্যনেল পাৰ্ক আছে অ'কে তো ডেটছ অল ফৰ টুডে তো তোমালোকক যদি ইয়াৰ কমপ্লিট ডিটেইল পিডিএফটো লাগে তেতিয়াহ'লে তোমালোকে আমাৰ ৱেবছাইট ডেট ইজ www.madhuraisacademy.in ইয়াত লগ ইন কৰি পেলাই তোমালোকে ডাউনলোড কৰি ল'ব পাৰা নহ'লে তোমালোকে 8638391721 এই নম্বৰটোত কল কৰি পেলাই আৰু অধিক ইনফৰ্মেশ্যন ল'ব পাৰা অ'কে চ' ডেটছ অল ফৰ টুডে আকৌ আমি কাইলৈ লগ পাম টিল দেন টেক কেয়াৰ এণ্ড থেংক ইউ